নমস্কাৰ প্ৰিয় বন্ধুসকল, পুনৰ এবাৰ স্বাগত জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজিকালিনো কোনে ফেচবুক নচলায়? আজিকালিতো সকলোৱে ফেচবুক চলায়। সেয়েহে মই আপোনালোকক কেইটামান আপোনালোকে নজনা বা আপুনি লুকাই থকা ফেচবুকৰ টিপছ জনাবলৈ চেষ্টা কৰিম। আজি আপোনালোকে লাইক নকৰা ফটোলৈ কেতিয়াবা অট'মেটিক লাইক যায়, কমেণ্ট যায়, তো এইটো এটা ফেচবুকৰ ডাঙৰ সমস্যা। এই সমস্যাটো কিয় হয়? এই সমস্যাটো হয় আপোনালোকে কেতিয়াবা লাইকৰ আশাত কেতিয়াবা আপোনালোকে থাৰ্ড পাৰ্টি এপৰ সহায় লয়। তো এই এপছবিলাক আপোনালোকে কেতিয়া সহায় নল'ব, কাৰণ এই এপছবিলাক আপোনালোকে ইনষ্টল কৰিলে আপোনালোকৰ ফেচবুক একাউণ্টটো হেক হ'ব পাৰে আৰু কিছুমান পাৰ্মিশ্যন বিচাৰে, এই পাৰ্মিশ্যনবিলাক বিচাৰি আপোনালোকৰ ফেচবুক একাউণ্টটো হেক কৰিব পাৰে। আৰু আপোনালোকে কেতিয়াবা দেখা পায় যে ফেচবুকত কিছুমান ৱেবছাইট বা এপছ আছে, তো এই এপছবিলাক আপোনালোকে দেখা পায় যে কেতিয়া আপোনাৰ মৃত্যু হ'ব, আপুনি কাক ভাল পায়, আপোনাক কোনে ভাল পায় আৰু আপুনি কেতিয়া জন্ম হৈছিল, এনেকুৱা কিছুমান ফাল্টু ফাল্টু এপছ বা ৱেবছাইট আপোনালোকৰ ফেচবুকত আহি থাকে। তো এইবিলাক আপোনালোকে কেতিয়াও ক্লিক নকৰিব, এইবিলাক ক্লিক কৰিলে আপোনালোকৰ ফেচবুকটো হেক হোৱাৰ সম্ভাৱনা থাকে। তো এইবিলাকৰ পৰা আপোনালোকে হাত সাৰিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব লাগিব। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ ফেচবুকত কিছুমান ফাল্টু ফাল্টু এপছ বা ৱেবছাইট ইনষ্টল হৈ থাকে। এই এপছ বা ৱেবছাইটবোৰ ৰিমুভ কৰিবলৈ হ'লে আপোনালোকে যাব লাগিব আপোনালোকৰ ফেচবুকলৈ। ফেচবুকত গৈ আপোনালোকে ৰাইট ছাইডত দেখা পাইছে আপোনালোকে থ্ৰী লাইন, তো থ্ৰী লাইনত ক্লিক কৰিব। থ্ৰী লাইনত ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ যাব। তললৈ যোৱাৰ পিছত আপোনালোকে দেখা পাইছে ছেটিং এণ্ড প্ৰাইভেচি, তো ছেটিং এণ্ড প্ৰাইভেচিত ক্লিক কৰিব। ছেটিং এণ্ড প্ৰাইভেচি ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাইছে ছেটিংছ, তো তাত ক্লিক কৰিব। আপোনালোকে তললৈ যাব, এপছ এণ্ড ৱেবছাইট বুলি দেখা পাইছে, তো তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকে ওপৰত দেখা পাইছে লগ ইন উইথ ফেচবুক, তো তাত ক্লিক কৰিব ওপৰতো। তো দেখা পাইছে মোৰ এটা এপছ ইনষ্টল হৈ আছে, তো সেইটো 8VoltPol। তো এইটো আপোনালোকে ৰিমুভ কৰিবলৈ হ'লে চিম্পলি ৰাইট চিন দিব, ছাইডত দেখা পাইছে গুল, তো ৰাইট চিন ক্লিক কৰিব তাত। তো হৈ গ'ল ৰাইট চিন মোৰ। তাৰপিছত আপোনালোকে দেখা পাইছে ৰাইট ছাইডে এটা ৰিমুভ বটন আছে, তো এইটো ৰিমুভ কৰি দিব, ক্লিক কৰি দিব। তো আপোনালোকৰ এইটো ক্লিক কৰাৰ পিছত আপোনালোকে ৰিমুভ কৰিব। তো এইটো আপোনালোকে কৰিলে আপোনালোকৰ ফাল্টু এপছটো ৰিমুভ হৈ যাব। তো এইটো কৰিলে আপোনালোকৰ ফেচবুকখন কোনো পাৰ্মিশ্যন ল'ব নোৱাৰে বা আপোনালোকৰ কোনো ফেচবুকটো হেক হোৱাৰ পৰা বাচিব পাৰে। দ্বিতীয়তে, আপোনালোকৰ ফেচবুক একাউণ্টটো ছিকিউৰিটি থকাটো নিশ্চয় জৰুৰী। নে আপোনালোকৰ কোনোবাই আপোনালোকৰ ফেচবুক একাউণ্টটো বেলেগে চলাই আছে নেকি বা বেলেগ মোবাইলত আপোনালোকৰ একাউণ্টটো লগ ইন হৈ আছে নেকি, এইটো বিষয়ে জনা আপোনালোকৰ নিশ্চয় জৰুৰী। তো এইটো কেনেকৈ জানিব, এইটো জানিবলৈ হ'লে আপোনালোকে যাব লাগিব আপোনালোকৰ ফেচবুকলৈ। ফেচবুকত যাই আকৌ বা যাব থ্ৰী লাইনত ক্লিক কৰিব। থ্ৰী লাইনত ক্লিক কৰাৰ পিছত আপোনালোকে আকৌ তললৈ যাব, তো ছেটিংছ এণ্ড প্ৰাইভেচিত ক্লিক কৰিব। তাৰপিছত ক্লিক কৰাৰ লগে আপোনালোকে আকৌ ছেটিংছত ক্লিক কৰিব। ছেটিংছত ক্লিক কৰাৰ পিছত আপোনালোকে ছিকিউৰিটি এণ্ড লগ ইন তাত ক্লিক কৰিব। ছিকিউৰিটি এণ্ড লগ ইন ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাইছে দ্বিতীয় অপশ্যনটো, হুৱেৰ ইউ আৰ লগড ইন, তো এইটো দেখা পাইছে। তো প্ৰথম অপশ্যনটো দেখা পাইছে মোৰ এক্টিভ নাও হৈ আছে, আৰু দ্বিতীয়টো মোৰ 13 ঘণ্টা আগত এক্টিভ হৈ আছিল মেছেঞ্জাৰ। তো এনেকৈ গম পাব পাৰি আপোনালোকৰ মোবাইলটো ক'ত ক'ত, মানে আপোনালোকৰ ফেচবুকটো ক'ত ক'ত লগ ইন হৈ আছে। যদি আপোনালোকে আগৰবিলাক চাব বিচাৰে তেনেহ'লে চি মোড ক্লিক কৰিব পাৰে। চি মোড ক্লিক কৰিলে আপোনালোকৰ বৰ্তমানলৈকে ফেচবুক একাউণ্টটো ক'ত ক'ত লগ ইন হৈছিলে গোটেইখিনি চাব পাৰিব। তাতে আপোনালোকৰ ফেচবুক একাউণ্টত আপোনালোকৰ ফোন নাম্বাৰ আৰু আপোনালোকৰ ইমেইল আইডি ভেৰিফাই কৰাটো অত্যন্ত জৰুৰী। এইটো কিয় কৰিব লাগে, কেতিয়াবা আপোনালোকৰ ফেচবুক একাউণ্টৰ পাছৱৰ্ডটো পাহৰি গ'লে, আপোনালোকে ফৰগেট পাছৱৰ্ড কৰিবলৈ হ'লে এইটো আপোনালোকৰ ফোন নাম্বাৰটো বা ইমেইল আইডিটো অত্যন্ত জৰুৰী। তো এইটো আপোনালোকে কৰি লোৱাটো নিশ্চয় প্ৰয়োজন। তো এইটো কৰিবলৈ হ'লে আপোনালোকে যাব লাগিব আকৌ এবাৰ ফেচবুকলৈ। তো ফেচবুকত যাই আপোনালোকে ৰাইট ছাইডত আপোনালোকে থ্ৰী লাইনটোত আকৌ এবাৰ ক্লিক কৰিব। থ্ৰী লাইনত ক্লিক কৰাৰ পিছত আপোনালোকে যাব ছেটিংছ এণ্ড প্ৰাইভেচি, তাৰপিছত আকৌ আপোনালোকে যাব ছেটিংছলৈ। ছেটিংছত ক্লিক কৰাৰ পিছত আপোনালোকে ওপৰত দেখা পাইছে পাৰ্চনেল ইনফৰ্মেশ্যন, তাত ক্লিক কৰিব। পাৰ্চনেল ইনফৰ্মেশ্যন দেখা পাইছে আপোনালোকে নেম, ইমেইল এড্ৰেছ,
ফোন নাম্বার আর মেনেজ একাউন্ট, তো আপনাদের ইমেল এড্রেস আর ফোন নাম্বারটা ইয়াত ভেরিফাই করে লব। তো এই করলে আপনার ফেসবুক একাউন্টটা ভবিষ্যতলে সুরক্ষিত হয়ে থাকব। আর আপনার যদি কেতিয়াবা আপনার নাম্বারটা যদি চেঞ্জ হয় বা চেঞ্জ করব বিচার, তো এই করলে আপনার নাম্বারটা চেঞ্জ করব পারে। আশা করো আপনাদের ভিডিওটা চাই ভাল পালে। যদি ভিডিওটো চাই ভাল পালে লাইক করক, শেয়ার করক আর মূল চ্যানেল সাবস্ক্রাইব করক, যাতে মই আপনাদের এরকম ভাল ভাল ভিডিও দিয়ে থাকবো। তাহলে আজিলে ইমানেই, ধন্যবাদ।